Happy birthday to you, happy birthday to you, happy birthday to you, my husband, happy birthday to you. আৰু 4 মিনিট আছে, এটা বাজিছে, আৰু এতিয়া মই ফোন কৰিম, নাজানো তেখেতে ফোন ৰিসিভ কৰে নে নকৰে, কিন্তু চেষ্টা কৰিম, কাৰণ দিনটো ৰোজাও ৰাখিছে আৰু ফোনে লাগা নাই, টুক টুকাই আছে। কি হ'ল নাজানো, আচলতে 12 বজাত কোনোদিন ফোন কৰি নাপাওঁৱেই, 3টামান বজাত ফোন কৰোঁ, হেৰি খোৱাৰ পিছত 3:30মান বজাত ফোন কৰোঁ, 3:30-3:30 ভিতৰত, তেতিয়া ফোনটো লাগে, কিন্তু 12 বজাত কোনোদিন ফোন কৰি পোৱা নাই, যাৰ বাবে মই গমেই পোৱা নাছিলোঁ যে নেটৱৰ্কো নাপায় সেইকণ সময়ত। ভাবিছিলোঁ ফোন কৰিম বা তেওঁক উইচ কৰিম, কিন্তু নহ'ল, সেইটো চাই থাকিব পিছৰ ভিডিঅ'টো, দিনলৈ কৰিম বাৰু। এতিয়া ৰাতি হ'ল, এতিয়া একোৱে নকৰোঁ, অকণ পিছতে আকৌ উঠিবই লাগিব চেহেৰি খাবলৈ, এতিয়া শুই যাওঁ, লগ পাই আছোঁ দিনত। 11:30 হ'ল, জল্দি জল্দি আহোঁ, কাৰণ আজি পোষ্ট কৰিছিলোঁ লাইভ আহিম বুলি, অলপ দেৰিয়ে হৈ গ'লগৈ, জল্দি আহি লওঁ, ঠিক কৰি লৈছোঁ, বাই। হাই গাইজ, লাইভৰ পৰা আহিলোঁ, কাপোৰযোৰ খুলি ল'লোঁ পটককতে, আৰু এতিয়া কেক বনোৱাত লাগি যাওঁ, সেয়েহে অকণমান কথা পাতি লওঁ বোলো, কেনেকৈ কি বনাওঁ তাকে অলপ কওঁ। কেকটো বনাবৰ কাৰণে এতিয়া বৰ্তমান কিহত কি ট্ৰেণ্ডত আছে, অৰিঅ' বিস্কুট, আৰু ইজি হয়, সেয়েহে অৰিঅ' বিস্কুট অলপ লৈছিলোঁ আৰু এইখিনি মই মাৰি লৈছোঁ। ইয়াতে এইটো কালাৰো আছে, আচলতে মই ইয়াতে বেলেগ এটা বিস্কুটো এড কৰিলোঁ, নহ'লে বেছি কম হ'লহেঁতেন, কিন্তু এতিয়া ইমানখিনি হৈছে। আৰু ইয়াতে এটা মই চকলেট দিছোঁ, ডাইৰী মিল্ক, মই অকণমান চেনি এড কৰিম, অকণমান বেছি নহয়, নৰ্মেল টেম্পাৰেচাৰৰ গাখীৰ দিম, বহুত বেছি গৰমো নিদিওঁ, বহুত বেছি ঠাণ্ডাও নিদিওঁ, একদম ৰুম টেম্পাৰেচাৰ দিম, এটা কাপত গাখীৰ ব্যৱহাৰ কৰিম আৰু বেটাৰটো বনাম, আপোনালোকক দেখুৱাম, নিশ্চয় চাই থাকিব। মই আৰু 15 মিনিট ফেটিম, এনেকৈ ফেটি থাকোঁ ফেটি থাকোঁ, ভাগৰ লাগি গৈছে। ঠিক আছে, এইখিনি ফেটি হৈছে আৰু অলপ আছে, এইখিনি দেখুৱাই লওঁ, ইয়া আজি যিহেতু আমাৰ ইফতাৰ দিব আৰু লগতে ফ্ৰুটছ অলপমান কাটি আছে, অকণমান ৰৈছোঁ, ভাগৰ লাগিছে। ভণ্টিয়ে কি কৰিছে দেখুৱাই, এয়া ভণ্টিয়ে পিচি আছে পটাত, কি নাম আছিলে মাইটো, হয় যাই পটাতে পিচিছে, কেকটাছৰ ডাল কেইডালমান কাটি থৈছোঁ ডাঙৰ গছজোপাৰ পৰা, এতিয়া এইখিনি ৰুম, আবেলি ৰুম, এতিয়া নুৰুওঁ, বোলক কেকটো উঠাই দিওঁগৈ, দেৰি হৈ যাব নহ'লে। অ'ভেনৰ প্লেটখন ইয়াতে অকণমান ৰিফাইন সানি ল'ম, অকণমান ময়দা লৈছোঁ আৰু এনেকৈ এনেকৈ দি দিওঁ আৰু অলপ লাগিব, নহ'ল এনেকৈ এনেকৈ হৈ গ'ল, এতিয়া ঢালি দিম ইয়াতে, ইয়াতে মই ঠেকেৰিয়ে ঠেকেৰিয়াই লৈ ল'লোঁ, পূৰা ময়দাৰে ডাষ্ট কৰি ল'লোঁ, ইয়াতে দি দিম, এখন কেৰাহীত মই এয়া নিমখ দিছোঁ, এয়া অলপমান নিমখ দি পেলাই 10 মিনিটৰ কাৰণে প্ৰিহিট কৰিম আৰু এই ঢাকনখন লগাই দিম, এনেকৈ কৰি 10 মিনিট ৰাখিম। গৰম হৈ গৈছে, এতিয়া এনেকুৱা নিচিনা এখন সৰু প্লেট ইয়াতে দি দিম, তাৰপিছত
এটো উঠাই দিম। গেছটো লো ফ্লেমত ৰাখিছো আৰু এটো মই 40 মিনিটৰ কাৰণে উঠাই দিম। ঢাকনখন এটা মাৰি দিম। চাব যাতে ভাপটো গৈ নাথাকে, ইয়াৰ ঢাকনখন এইকাৰণে মৰা নাই, নহ'লে ভাপটো গৈ থাকে। এতিয়া মই এনেকৈ ৰাখি দিম আৰু 40 মিনিটৰ পিছত আকৌ এবাৰ চেক কৰিম। কি দেখিছে বাৰু? ঐ ঐ, ফ্লাছটো অন কৰি লৈছোঁ। ইমান কি দেখিছে! হেল্ল' হেল্ল' মেকুৰী, হেল্ল' মেকুৰী। অঁ, তাই কিমান ইমান আমন জীৱনকে কি কৰি আছে বিচনাখনত বহি। বা দেখিছা তাৰ এটিটিউড, দেখিছেতো। ঐ, এইফালে চাই দিয়া। অঁ, এতিয়া আচলতে মই চাবলৈ গৈ আছোঁ কেনেকুৱা হৈছে বা নাই হোৱা। অকলে কেমেৰাটো ধৰিছোঁ, ভণ্টিহঁত নাই, ভয়ো লাগে। আৰু কেকটো চাওকচোন, এখন চুৰি লৈছোঁ, এবাৰ আগতে ট্ৰাইল মাৰিছিলোঁ। বাও, হৈ গৈছে, দেখিছেনে? এই আগতে লাগি থকা দেই, দেখিছে? এতিয়া এইটো অফ কৰি দিম আৰু ঠাণ্ডা হ'বলৈ দিম। অফ কৰি দিলোঁ মই গেছটো। এটাইখিনিতে কথা কৈছোঁ, মই ঢাকনখনেদি ভাপ গৈ থকাৰ কাৰণে মই এই পটাগুটিটো ওপৰত দি দিছিলোঁ। ওপৰত দি পেলাই কাষত মই এনেকৈ কাপোৰখন দি এনেকৈ কাষটো দি দিছিলোঁ। ভাবিছিলোঁ কাম নহ'ব নেকি, কিন্তু হৈ গ'ল। আৰু এয়া আমাৰ কাম ৰেডি। আৰু এইটো ইয়াতে এতিয়া ঠাণ্ডা হ'বলৈ দিম ঢাকনখন মাৰি লৈ। ইফতাৰী কাম যেনে তেনে গাটো ধুই আহিছোঁহে। বনাইছে, এয়া বনাইছে পোলাও আৰু পকৰি, ফ্ৰুইটছ। এইখিনি অথনি কাটা দেখুৱাইছোঁৱে। বুট ভাজা আৰু এয়া খেজুৰী। আৰু মাহঁতে অলৰেডি দি আছে, কিন্তু মই গা ধুবলৈও গ'লোঁ, লগতে মোৰ কেকটোও চিন্তা এটা আছে যে, সেইকাৰণে মই ইমান হেৰি কৰা নাই। এতিয়া গাটো ধুই আহিলোঁ, নামাজখন পুটুককৈ পঢ়ি লওঁ, তাৰপিছত লগ পাই আছোঁ। বনাম কেকটোৰ ওপৰত দিব, যিটো কেক মানে চকলেট দিম ন, চকলেটৰ এটা হেৰি দিম, সেইটো বনাম। এনেই মই বিস্কুটখিনিৰ পৰা ৰাখি থৈছিলোঁ, এইখিনিতে বনাম। আহকচোন, ইফতাৰ প্লেটখন দেখুৱাম বাৰু। এইটো এটা চিন্তা থাকে যে, সেইটো কাৰণে মই এইটো জল্দি জল্দি কৰি লওঁ। ইফতাৰ প্লেট এখন দেখুৱাই আছোঁ, মায়ে কেনেদৰে দিছে দেখুৱাই আছোঁ। অলপ পানী ল'ম, ইয়াত উঠাই দিম আৰু চুইচটো দি দিম, পানীখিনি উতলিবলৈ দিম। প্লেট হয়, মায়ে নি আছে, ভণ্টিয়ে দুই এঘৰক দিবলৈ গৈছে, পানীখিনি উতলিবলৈ দি আহিছোঁ। মাহঁতে মাস্ক মাৰি লৈছে আৰু ভণ্টিও মাস্ক মাৰিয়ে গৈছে। আৰু নিদিলেও নহয়, উপায়ো নাইকিয়া, দিবলগীয়া হয়। এইটো ছিটুৱেশ্যনতো বহুত মানুহেতো খাবলৈকে পোৱা নাই বুলিয়ে, খাবলৈ পাইছে কিন্তু দিয়াৰ এটা দায়িত্ব থাকে, প্ৰতি বছৰে দিয়া হয়, সেইবাবে দিছোঁ। আৰু এটা কথা, দিওঁতে মাহঁত ভিতৰলৈ নাযায়, বাহিৰৰ পৰাই মাতি পেলাই দিব আৰু প্লেটকেইখন দিব, প্লেটকেইখন নজৰাই দিব, তাৰপিছত আহিব আৰু মাহঁতে ধুই দিব, তেনেকুৱাই হয়। সদায় এনেই ভিতৰলৈ সোমাই পেলাই দি অহা হয় আগৰ দিনবোৰত, কিন্তু এতিয়া এনেকৈ দিব। চাওকচোন, এইবোৰ গলিবলৈ ৰেডি হৈছে আৰু এয়া লাহে লাহে গলিছে, মানে এনেকৈ জাষ্ট লৰাই থাকিম। এনেই অলপমান বেছিকৈ পনীয়া হোৱাৰ কাৰণে মই এইখিনি অলপ ফ্ৰিজত থৈ দিম, যাতে অলপমান গোট মাৰি ধৰে। আমাৰ কেকটো হৈ গ'ল, এতিয়া এইটো উলিয়াই ল'ব লাগিব। মই এইটো ঠাণ্ডা হ'ল, অৱশ্যে এঘণ্টাতকৈ বেছি হৈ গ'ল এনেকৈ ৰখা। মই ইফতাৰ কৰি লোৱাৰ পিছতহে এতিয়া এইটো কাটিবলৈ লৈছোঁ। কাঠটো এনেকৈ এনেকৈ কাটি দিম আৰু কাটিবলগীয়া নাই, আচলতে এৰাই আহে, নাজানো এতিয়া। অকণমান অকণমান এনেকৈ এনেকৈ লাগি যায় যে, সেয়া লাগিছে অলপ চৰপালি। সেইটো কেকটো এইটো কিমান নেদেখে, চিধা কৰি দিছোঁ এইটো এনেকৈ। আৰু এইখিনি হেৰিখিনি বনাই লোৱা হেৰিখিনি হয় চকলেটখিনি, এইখিনি অকণমান ওপৰতে দি দিম।
আসলে তে অলপমান হেৰি হল একো না ডায়েৰী মিল্কটো যদি এনেকৈ খোলে তেতিয়াহ'লে তাৰ পিছত টোকন ওলায় মোক আজি জনীয়ে কৈছে এই টোকনটো যদি নাজানো ক'ত চেণ্ড কৰে মই সুধিম বাৰু তাইক দিবলৈ দিছে আৰু তাই বোলে তেতিয়া কিবা মিনিটছ পাব জিঅ' মিনিটছ নে কি ইয়াতে এটা টোকন আছে তো নাম্বাৰ আছে এইখিনিতে কৈ দিছোঁ আৰু দেই মই আচলতে নাজানো যদি আপোনালোকে জানে মোক ক'বচোন আৰু এইটো মই এনেকৈ মাজত ফালিম একদম খাতাৰনাক ডেকৰেশ্যন দিছোঁ আৰু দেই হৈ গ'ল কেকটো এতিয়াতো অকণ সময় ফ্ৰিজত থ'মগৈ ডেকৰেশ্যনটো একদম সাধাৰণভাৱে দিছোঁ কিন্তু চেষ্টা কৰিছোঁ ফ্ৰিজত থ'মগৈ ফ্ৰিজত থৈ আহোঁ তাৰপিছত কাটিম দেখুৱাম আপোনাক হাই গাইজ এতিয়া কেক কাটিং কৰিবলৈ লৈছোঁ গা আকৌ হেপী বাৰ্থডে টু ইউ দে হেপী বাৰ্থডে হেপী বাৰ্থডে ভিনটি হ'ব মই কেক কাটিং কৰিছোঁ গানো আধাহে গোৱা হ'ল গাই দিম বাৰু এতিয়া গা আকৌ এতিয়া হেপী বাৰ্থডে টু ইউ মৰম লাগিছে ইমান ছফ্ট হৈছে নহয় বস্তুটো এইটো আপোনালোকৰ কাৰণে তাৰপিছত মাক খুৱাইছো ৰ মই কাটি দি আছো মই কাটিম ধুনীয়া জানো বহুত বা বহুত ধুনীয়া হৈছে সঁচাকে আৰু এপিচ খাই দিওঁ ন মোক পিছত ভাগ পাম না মই মোক পাৰো নাপাম ন বহুত ধুনীয়া লাগিছে কেকটো সঁচাকে বহুত ধুনীয়া লাগিছে বহুত ধুনীয়া লাগিছে খাই লওঁ এতিয়া তাৰপিছত লগ পাইছো ভিডিঅ'টো এতিয়া একেবাৰে শেষ কৰিবলৈকে আহিছোঁ দিনটো অকণমান অকণমানকৈ দেখুৱালোঁ আপোনালোকৰ লগত নাজানো আপোনালোকৰ কেনেকুৱা লাগিছে ভিডিঅ'টো সঁচাকৈ যথেষ্ট দীঘল হৈ গৈছে এইমাত্ৰ অলপমান এডিট কৰিছিলোঁ 15 মিনিটমান হৈ যাব চাগে নাজানো আৰু আশা কৰিছোঁ আপোনালোকৰ ভাল লাগিলে এনেকৈ দূৰত থাকি মই অকণমান চেষ্টা কৰিলোঁ যাতে অলপমান কিবা এটা হয় আৰু ভাল লগাকৈ ভাল লাগিল মোৰ দিনটো কৰি মেলি এতিয়া অলপমান দেৰিও হৈ গৈছে উঠিব লাগিব আকৌ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ আচলতে আজি না শুই দিলোঁ ভাগৰতে শুই দিলোঁ নামাজ পঢ়োঁতে আজি অলপ দেৰি হৈ গ'লগৈ এতিয়া 12টামানে বাজি গ'লগৈ কাৰণ 11:30 বজাত নামাজ পঢ়িছিলোঁ মই ৰাতি সেইটো কাৰণে এতিয়া শুই দিওঁগৈ জল্দি জল্দি আকৌ উঠিবও লাগিব লগ পাই আছোঁ নতুন এটা ভিডিঅ' সৈতে তেতিয়ালৈকে বাই বাই তলত কমেণ্ট কৰি জনাব যে আপোনালোকৰ মোৰ ব্লগটো কেনেকুৱা লাগিছে